হোৱাটছআপ ফ্ৰেণ্ডছ, আপোনালোকে চাই আছে এম এল ডি ডিপু ব্লগ আৰু আজি এটা নতুন ভিডিঅ' লৈ আহিছোঁ। ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু ওচৰতে বেল আইকনটো আছে ক্লিক কৰি অল অপশ্যনত ক্লিক কৰিব, তেতিয়াহ'লে আমি নতুন ভিডিঅ' বনাই থাকিলে আপোনালোকে ন'টিফিকেশ্যন পাই থাকিব। অ'কে, আপোনালোকে এতিয়া ভিডিঅ'টো চাওক। ভিডিঅ'টো আজি এনেকুৱা হ'ব যে মানে মই আজি নহয় হ'ল ভালেকে দিন কিবা অনলাইন অৰ্ডাৰ কৰিছিলোঁ। অৰ্ডাৰ কৰোঁতে এতিয়া বস্তুটো আহিল, আপোনালোকে চাব দুটা বস্তু একেলগতে আহিছে, কিন্তু এতিয়া আহিল এটা, সেইটো ভিডিঅ'টো বনাম, সেইটো দেখাম আপোনালোকে। আৰু বৰ্তমান এতিয়া এটা আনবক্সিং কৰোঁ। এইটো হয় এইটো এইটো হ'ল মোবাইলৰ ষ্টেণ্ড হয়, মই অৰ্ডাৰ দিছোঁ, এতিয়া চাওঁ আনবক্সিংটো। আনবক্সিংটো আৰম্ভ কৰি দিওঁ আৰু। এইটোৱে বস্তু এতিয়া এইটোৱে হয় বস্তুটো আপোনালোকে ফ্লিপকাৰ্টত পাব। ফ্লিপকাৰ্টৰ লিংকটো দি দিম ডিছক্ৰিপশ্যনত, আপোনালোকে ডিছক্ৰিপশ্যনৰ পৰা লিংকটো লৈ আপোনালোকে আনিব পাৰিব। ৰেটটো আহিছে 330। অ'কে, তাৰপিছত আৰু এটা বস্তু আছে, এইটো হ'ব, এইটো বস্তু ফিটিং কৰি দিম, ইয়াতে অলপ আপোনালোকে চাব পাৰোঁ। এইটো এতিয়া আপোনাৰ ইয়াত ফিটিং হ'ব, ইয়াত ফিটিং হ'লে এইটো ইয়াত ফিটিং হৈ গ'ল। ইয়াত এতিয়া ৰাখি আপোনালোকে এইটো অলপ টানি লৈ তাৰপিছত ইয়াত মোবাইলটো থৈ আপোনালোকে ভিডিঅ'টো ক্লিক কৰিব পাৰিব ধুনীয়া। আৰু এইটো এতিয়া অলপ টাইট কৰি দিওঁ, আছিল সেইটো হেডফোনটো মোৰ আহিছে, তথাপিও মানে মই একবাৰ চাইছোঁ বুলি, তথাপিও আপোনালোকক হেডফোনটো আপোনালোকক ভালকৈ দেখাই দিওঁ, আপোনালোকক চাব পাৰোঁ। এইটোৱে হয়, এইটো আপোনাৰ মাইক্ৰ'ফোন, মই খুলিছিলোঁ একবাৰ, তথাপিও আকৌ একবাৰ দেখাই দিওঁ। এইটোৱে হয় মাইক, এইটো কেবল, মোবাইল কেবল, এইটো কেবলটো মোবাইলত সোমাই দিয়ে, আৰু এইটো 3.15 সেণ্টিমিটাৰ তাঁৰটো, আৰু এইটো হ'ল মাইকটো, এইটো আপোনাৰ নৰকেট কালাৰত সোমাই দিয়ে, আৰু এইটো হ'ল আপোনাৰ মাইকৰ আগত সোমাই দিয়ে, আপোনালোকক দেখাই আছোঁ সোমাই দিয়ে।
ইয়াৰ ৰেটটো 200 মান আহিছে মোৰ 199। ইয়াৰ লিংকটো দিয়া হ'ব ফ্লিপকাৰ্টত, আপোনালোকে আনিব পাৰিব। এতিয়া আপোনালোকক একবাৰ টেষ্ট কৰি দেখাই দি আছোঁ। এতিয়া মই পিনটো সোমাই দিওঁ, আপোনালোকে ভালকৈ শুনিছে চাগে কথাখিনি। এতিয়া মই ইয়াত মোবাইলটো ফিটিং কৰি আপোনালোকক ভালকৈ শুনাই দিম। এতিয়া আপোনালোকে ভালকৈ শুনা পাইছে চাগে, মাইকটো লগাই ল'লোঁ। এতিয়া গলৰ কালাৰত দেখা লগাই ল'লে শুনা পাব হৈ গ'ল। আৰু আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পাইছে, লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব। আৰু ওচৰতে বেল আইকনটো আছে, ক্লিক কৰি দিব, অল অপশ্যনত ক্লিক কৰি দিব যাতে আমি ভিডিঅ' বনালে ন'টিফিকেশ্যন পাই থাকিব।